নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো আজি আমাৰ অন্যতা ভিডিঅলৈ বন্ধুসকল আজি হৈছে 1 জুন আৰু মই পুৱাই পুৱাই আপোনালোকক দিনটোৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅটোৰ জৰিয়তে জনাই দিবলৈ চেষ্টা কৰিম যিসমূহ খবৰ মই আপোনালোকক আজি এই ভিডিঅটোৰ জৰিয়তে জনাই দিম সেই খবৰসমূহ যোৱাকালি অনুষ্ঠিত হোৱা মানে 31 মে তাৰিখে অনুষ্ঠিত হোৱা কেবিনেট বৈঠকত যিসমূহ সিদ্ধান্ত লৈছিল আমাৰ অসম চৰকাৰে সেই সিদ্ধান্তসমূহৰ ওপৰত হ'ব বহুকেইখন আঁচনিক লৈ পেলাই আমাৰ অসম চৰকাৰে সিদ্ধান্তসমূহ ইতিমধ্যে হাতত লৈছে অৰুণোদয় আঁচনি লগতে কৃষকসকলৰ যি পিএম কিষাণ আঁচনি তাৰোপৰি ৰেচন কাৰ্ডক লৈ পেলাই বহুতো ধৰণৰ সিদ্ধান্ত আমাৰ অসম চৰকাৰে যোৱাকালি কেবিনেটত হাতত লৈছে আৰু এই আঁচনিসমূহৰ জৰিয়তে বৰ্তমান বহুখিনি হিতাধিকাৰী উপকৃত হ'ব এতিয়া মই সকলোখিনি ভিডিঅ'টো যদি আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম আপোনালোকে জানিবলৈ হ'লে এই ভিডিঅ'টো অকণো স্কিপ নকৰি কণ্টিনিউ শেষলৈকে চাই থাকিব এতিয়া আহক আৰু বেছি দেৰি নকৰি আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল আপোনালোকে নিশ্চয় গম পাই যে আমাৰ অসম চৰকাৰে প্ৰত্যেক সপ্তাহতে কেবিনেট বৈঠক অনুষ্ঠিত কৰি আহিছে আৰু এই কেবিনেট বৈঠকৰ জৰিয়তে আমাৰ অসম চৰকাৰে বহুতো ধৰণৰ মানে অনাগত দিনত যিসমূহ কাম কাজ কৰিব সেই কাম কাজসমূহৰ ওপৰত মানে আলোচনা কৰে আৰু বিভিন্ন ধৰণৰ আঁচনিসমূহৰ ওপৰত মানে সিদ্ধান্ত লয় যে আঁচনিসমূহৰ জৰিয়তে কেনেধৰণে কামসমূহ কৰিব বা হিতাধিকাৰীসকল কেনেধৰণে উপকৃত হ'ব এতিয়া যোৱাকালি যিখন কেবিনেট বৈঠক হৈ গৈছিলে মানে 31 মে তাৰিখে যিখন কেবিনেট বৈঠক হৈ গৈছিলে সেই কেবিনেট বৈঠকতো বন্ধুসকল বহুখিনি গুৰুত্বপূৰ্ণ সিদ্ধান্ত আমাৰ অসম চৰকাৰে হাতত লৈছে বহুকেইখন আঁচনিক লৈ পেলাই বহুতো ধৰণৰ সিদ্ধান্ত লৈছে অৰুণোদয় আঁচনিকে আদি কৰি বহুতো ধৰণৰ আঁচনিৰ সিদ্ধান্তসমূহ হাতত লৈছে মই আপোনালোকৰ ভিডিঅ'টোৰ জৰিয়তে গোটেই গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহ জনাই দিম এতিয়া আপুনি যদি নিজে এই কেবিনেটত ঘোষণা হোৱা গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহৰ বিষয়ে চাব বিচাৰে তেনেহ'লে মাইগভ আছাম ফেচবুক পেজত গৈ চাব পাৰিব নহ'লে হিমন্ত বিশ্ব শৰ্মাৰ যিটো অফিচিয়েল ফেচবুক পেজ হয় সেই পেজত গৈ পেলাই আপোনালোকে চাব পাৰিব এতিয়া আপুনি তিনিখন পেজ ইয়াত দেখা পাব ইয়াত এতিয়া বন্ধুসকল চাওক 1, 2, 3খনকৈ পেজ আমাৰ অসম চৰকাৰে ইয়াত উল্লেখ কৰিছে আৰু এই তিনিখন পেজতেই গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহ উল্লেখ কৰিছে ইয়াত প্ৰথমতে বন্ধুসকল যিটো গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে যোৱাকালি কেবিনেটত সেই গুৰুত্বপূৰ্ণ সিদ্ধান্তটো আছে ৰেচন কাৰ্ডক লৈ পেলাই সুনিশ্চিত খাদ্য সুৰক্ষা যোৱাকালি যি কেবিনেট বৈঠক হৈ গৈছিলে মানে 31 মে তাৰিখে যি কেবিনেট বৈঠক হৈ গৈছিলে সেই কেবিনেট বৈঠকত প্ৰথম গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে ৰেচন কাৰ্ডক লৈ পেলাই ইয়াত উল্লেখ কৰিছে যে সুনিশ্চিত খাদ্য সুৰক্ষা হিতাধিকাৰী বাছনিৰ ক্ষেত্ৰত পৰিয়ালসমূহৰ উপাৰ্জনৰ চৰ্ত বৃদ্ধিৰ হেতু অসম খাদ্য সুৰক্ষা বিধি 2022ৰ তৃতীয় নিয়মৰ প্ৰস্তাৱিত সংশোধনৰ বাবে ৰাজহুৱা পৰামৰ্শ আপত্তি গ্ৰহণ কৰা হ'ব লগতে উল্লেখ কৰিছে ৰাজহুৱা পৰামৰ্শ আপত্তি দাখিলৰ বাবে 10 দিনৰ সময়সীমা নিৰ্ধাৰণ এতিয়া আপোনাৰ যদি কিবা ওজৰ আপত্তি আছে তেনেহ'লে আপুনি ৰেচন কাৰ্ডক লৈ ওজৰ আপত্তিসমূহ দিব পাৰিব 10 দিন সময়সীমাৰ ভিতৰত লগতে উল্লেখ কৰিছে যে এই সংশোধনীয়ে পৰিয়ালসমূহৰ বাৰ্ষিক উপাৰ্জনৰ চৰ্ত বিদ্যমান 2.5 লাখৰ পৰা 4 লাখ টকালৈ বৃদ্ধি কৰা হ'ব মানে ৰেচন কাৰ্ডৰ এজন যোগ্য হিতাধিকাৰী হ'বলৈ আপোনালোকৰ যিটো বাৰ্ষিক উপাৰ্জন আগতে আছিলে যে 2.5 লাখ টকা আপোনাৰ এবছৰত হ'ব লাগিব আৰু এতিয়া সেই পইচাটো বঢ়াই পেলাই 4 লাখ টকা কৰিছে যিসকল মানে পৰিয়ালে এবছৰত 4 লাখ টকা ইনকাম কৰে তেওঁলোকেও এতিয়া ৰেচন কাৰ্ডৰ সুবিধা ল'ব পাৰিব লগতে উল্লেখ কৰিছে যে জুলাইৰ শেষ সপ্তাহৰ ভিতৰত 40 লাখ নতুন হিতাধিকাৰী চূড়ান্ত কৰা হ'ব আৰু ৰেচন কাৰ্ড আনুষ্ঠানিকভাৱে বিতৰণ কৰা হ'ব এতিয়া আপোনালোকে গম পায় যে আজিৰ পৰা প্ৰায় 1.5 মাহৰ আগত নতুনকৈ আবেদন প্ৰক্ৰিয়া হৈছিলে সেইসকলক এতিয়াও ৰেচন কাৰ্ড দিয়া নাই তেওঁলোকক অতি শীঘ্ৰে ৰেচন কাৰ্ড আমাৰ অসম চৰকাৰে প্ৰদান কৰিব আৰু হয়তো নতুনকৈ আকৌ বন্ধুসকল ৰেচন কাৰ্ডত আবেদন প্ৰক্ৰিয়া হ'ব পাৰে অতি শীঘ্ৰে আবেদন প্ৰক্ৰিয়া হ'ব কাৰণ অসম চৰকাৰে যিটো টাৰ্গেট আছিল যে 40 লাখ হিতাধিকাৰীক নতুন ৰেচন কাৰ্ড প্ৰদান কৰিব আৰু এতিয়ালৈকে 40 লাখ হিতাধিকাৰী টাৰ্গেটটো কমপ্লিট হোৱাগৈ নাই বাৰু তেওঁ আপোনালোকে যদি ৰেচন কাৰ্ডৰ সুবিধা ল'ব পৰা নাই তেনেহ'লে আপোনালোকে সাজু থাকক অতি শীঘ্ৰে আবেদন প্ৰক্ৰিয়া হ'ব আপুনি আবেদন প্ৰক্ৰিয়া কৰিব পাৰিব আবেদন প্ৰক্ৰিয়া আৰম্ভ হ'লেই বাৰু মই আপোনালোকক ভিডিঅ' বনাই জনাই দিবলৈ চেষ্টা কৰিম লগতে ইয়াত উল্লেখ কৰিছে যে ইয়াৰ জৰিয়তে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইন 2013ৰ অধীনত আৰু অধিক যোগ্য পৰিয়ালে নতুন ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব যিসকল যোগ্য হিতাধিকাৰী আছে যিসকলৰ বাৰ্ষিক ইনকাম 4 লাখ টকাৰ ভিতৰত তেওঁলোকে 2013 চনৰ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত ৰেচন কাৰ্ডৰ বাবে আবেদন কৰিব পাৰিব লগতে উল্লেখ কৰিছে যে সচিবালয় কৰ্মচাৰী বদলিকৰণ নীতি এইখিনি বাৰু আপোনালোকৰ ইমান এটা প্ৰয়োজন নহয় তেওঁ মই আপোনালোকক পঢ়ি শুনাই দিছোঁ অসম সচিবালয় সেৱা আৰু অসম সচিবালয় অধীনস্থ সেৱাৰ অধীনত বিষয়া কৰ্মচাৰীৰ বাবে প্ৰস্তাৱিত বদলিকৰণ নীতি ৰূপায়ণ
বার্ষিক বদলিকরণের যোগ্যতা শর্ত এটা বিভাগত অসমৰ সচিব উপসচিব যুটীয়া সচিব অতিরিক্ত সচিবৰ কার্যকাল হব তিনি বছর এটা বিভাগত শাখা বিষয়া সহকারী শাখা বিষয়া কনিষ্ঠ প্রশাসনিক সহায়ক বা সিনিয়র গ্রেড কম্পিউটার অপারেটর কম্পিউটার অপারেটর কার্যকাল হব পাঁচ বছর এটা বনকল যে দুই নম্বর সিদ্ধান্ত গুরুত্বপূর্ণ সিদ্ধান্ত ইয়াত উল্লেখ করেছে যে আদিবাসীর বাবে উন্নয়ন পরিবেশ 15 সেপ্টেম্বর 2022 স্বাক্ষরিত আদিবাসী চুক্তি অনুসরি আদিবাসী কল্যাণ আর উন্নয়ন পরিবেশ গঠন 2015 সনের 22 সেপ্টেম্বর যে চুক্তি হয়েছিল আদিবাসী সকলের সঙ্গে আমার সরকার সেই আদিবাসী সকলের চুক্তি অনুসরি কল্যাণ আর উন্নয়ন পরিষদ গঠন করা হব লগতে উল্লেখ করেছে যে রাজনৈতিক অর্থনৈতিক আর শৈক্ষিক আকাঙ্ক্ষা পূরণ করবলে গঠন করবল পরিষদখনে আদিবাসী সকলের সামাজিক সাংস্কৃতিক ভাষিক আর জাতিগত পরিচয় সুরক্ষিত সংরক্ষণ আর প্রচার করার লগতে আদিবাসী অধ্যুষিত গাঁও অঞ্চল আর চাহ বাগিচা অঞ্চলের দ্রুত বিকাশ নিশ্চিত করব এতিয়া তার লগতে উল্লেখ করেছে যে দলু চাহ বাগিচা পরিয়ালের ক্ষতিপূরণ প্রস্তাবিত গ্রীনফিল্ড বিমানবন্দরের স্থানান্তর হবলগা দলু চাহ বাগিচার 173টা পরিয়ালক ঘর নির্মাণের হেতু 2,50,000 টাকা আর 1,496টা নৈমিত্তিক শ্রমিক পরিয়ালক ক্ষতিপূরণ হিসাবে 1,00,000 টাকা পরিশোধ দলু চাহ বাগিচার অন্তর্গত যে গ্রীনফিল্ড বিমানবন্দর অনুষ্ঠিত করব তাত বনকাল 173টা পরিয়ালক উচ্ছেদ করা হয়েছিল ঘর লগতে তেওঁলোকৰ যিসমূহ ক্ষতিপূৰণ হয় সেই ক্ষতিপূৰণসমূহ আমাৰ অসম চৰকাৰে বহন কৰিব এতিয়া বনুসকল যোৱাকালি কেবিনেটত লোৱা এটা বৃহৎ গুৰুত্বপূৰ্ণ সিদ্ধান্ত হৈছে যে ডিজিটেল বাহন চালনা অনুজ্ঞাপত্ৰ পঞ্জীয়ন প্ৰমাণপত্ৰ পৰিবহণ বিভাগে ইলেক্ট্ৰনিক স্বমুদ্ৰণযোগ্য PDF মাধ্যমত বাহন চালনা অনুজ্ঞা আৰু পঞ্জীয়ন প্ৰমাণপত্ৰ জাৰি কৰিব মানে আপোনালোকে এতিয়া গাড়ী চলালে RC খন বা ড্ৰাইভিং লাইচেন্সখন লগত লৈ যাব লাগে কিছু ক্ষেত্ৰত কি হয় বন্ধুসকল যেতিয়া আপুনি অনলাইনত ডিজিলকাৰত দেখুৱায় তেতিয়া মানে ট্ৰেফিক পুলিচসকলে নামানে যে ডিজিলকাৰ যি PDF ফাইল হয় সেই PDF ফাইলক তেওঁলোকে বিশ্বাস নকৰে তেওঁলোকে তাৰ ফলত হাৰ্ড কপিটো বিচাৰে এতিয়া 31 মে তাৰিখে অনুষ্ঠিত হোৱা কেবিনেটত এইটো বৃহৎ গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে যে এতিয়াৰ পৰা যিসমূহ ডিজিলকাৰত PDF থাকিব RC ৰ হওক বা লাইচেন্সৰ হওক বা যিসমূহ ডকুমেণ্টছৰ PDF থাকিব সেই PDFসমূহ যদি আপুনি কোনো প্ৰশাসনিক বিষয়াক দেখুৱায় তেনেহ'লে তেওঁলোকে সেই PDFসমূহ চাব পাৰিব আপোনাৰ চাই পেলাই আপোনাৰ যিসমূহ কাম কাজ হয় সেই কাম কাজসমূহ তেওঁলোকে কমপ্লিট কৰিব পাৰিব লগতে উল্লেখ কৰিছে বিভাগে 3 মাহৰ পাছত QR সম্বলিত স্মাৰ্ট কাৰ্ডৰ বাহন চালনা অনুজ্ঞাপত্ৰৰ পঞ্জীয়ন প্ৰমাণপত্ৰ জাৰি ব্যৱস্থা সম্পূৰ্ণৰূপে বন্ধ কৰিব যি QR কোড সম্বলিত স্মাৰ্ট কাৰ্ডৰ বাহন চালনা অনুজ্ঞাপত্ৰ বা পঞ্জীয়ন প্ৰমাণপত্ৰ আছে সেইসমূহ সম্পূৰ্ণৰূপে আৰু 3 মাহৰ পিছত বন্ধ কৰি দিব লগতে উল্লেখ কৰিছে যে ইয়াৰ পৰা কি কি লাভালাভ হ'ব চাওক লাভালাভ হিচাপে উল্লেখ কৰিছে যে অসুবিধামুক্ত নাগৰিক কেন্দ্ৰিক ৰাজহুৱা সেৱা প্ৰদান নিশ্চিতকৰণ মূল্যৱান সময় ধন ৰাহিৰে জনসাধাৰণৰ উপকৃত উল্লেখিত পত্ৰসমূহৰ বিতৰণ পলম হোৱা বিতৰণ নোহোৱা বা হেৰুৱাৰ দৰে সমস্যাৰ পৰা পৰিত্ৰাণ মানে এতিয়া আপুনি যদি চাই যে আপোনাৰ যিখন RC হয় বা যি ড্ৰাইভিং লাইচেন্স হয় সেই ড্ৰাইভিং লাইচেন্স বা RC আপুনি কেতিয়াবা লগত লৈ গ'লে পাৰ্চটো হেৰাই গ'লে আপোনাৰ সেই ডকুমেণ্টখিনি হেৰাই যায় গতিকে এতিয়া মানে সেইসমূহ লগত লৈ ফুৰিব নালাগে ডিজিলকাৰত থকা PDF দেখুৱালেও এতিয়া আপোনাৰ মানে হৈ যাব লগতে সময় ৰাহি হ'ব বা ধন ৰাহি হ'ব বা অসুবিধা যিসমূহ আছে সেইসমূহ দূৰ হ'ব বুলি আমাৰ অসম চৰকাৰে এইটো 31 মে তাৰিখে অনুষ্ঠিত হোৱা মানে যোৱাকালি অনুষ্ঠিত হোৱা কেবিনেটত সিদ্ধান্ত লয় লগতে উল্লেখ কৰিছে যে গ্ৰেচুইটি আইন সংশোধন অসম গ্ৰেচুইটি আইনৰ 2 আৰু 10 নম্বৰ ধাৰাৰ সংশোধন এই সিদ্ধান্তই গ্ৰেচুইটি মজুৰি সংজ্ঞা সম্পৰ্কে বিভ্ৰান্তি দূৰীকৰণৰ লগত 2,500 টকাৰ মজুৰি চিলিং আঁতৰ কৰিব এবছৰত কৰ্মচাৰীসকলে কিমান দিন কাম কৰিলে তেওঁলোকক নিয়মীয়া সেৱাত থকা বুলি গণ্য হ'ব তাৰ ব্যাখ্যা স্পষ্ট কৰিবলৈ বছৰটোত 240 দিন সেৱা আগবঢ়োৱাক নিয়মীয়া সেৱা হিচাপে বিবেচনাৰ ব্যৱস্থা এতিয়া এই গ্ৰেচুইটি আইন সংশোধন বাৰু ইমান আপোনালোকৰ প্ৰয়োজন নহয় আপোনালোকৰ কাৰণে প্ৰয়োজন হৈছে বোধসকল প্ৰথম যিটো মানে নিউজ আছিল গুৰুত্বপূৰ্ণ নিউজ যে ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলৰ কাৰণে সেইটো ইতিমধ্যে মই আপোনালোকক জনাই দিলোঁ তাৰপিছতে বোনসকল যি ডিজিটেল বাহন চালনা অনুজ্ঞাপত্ৰ পঞ্জীয়ন প্ৰমাণপত্ৰ এইসমূহৰ ওপৰত লৈ যিসমূহ সিদ্ধান্ত আমাৰ অসম চৰকাৰে হাতত লৈছে খুবেই মানে গুৰুত্বপূৰ্ণ সিদ্ধান্ত হাতত লৈছে আৰু আপোনালোকে এই সিদ্ধান্তসমূহ কেনেকুৱা পাইছে এই ভিডিঅ' কনবক্সত এটা কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব লগতে বোনসকল এইখিনি আৰু এটা কথা মই আপোনালোকক জনাওঁ কেবিনেট বৈঠকত যেতিয়া সাংবাদিকৰ লগত মানে বাৰ্তালাপ হৈছিলে তেতিয়া সাংবাদিকৰ ভিতৰত কেইজনমান সাংবাদিকে সুধিছিল যে অৰুণোদয় আঁচনিৰ যিসকলে নতুন আবেদন প্ৰক্ৰিয়া কৰিছিলে তেওঁলোকৰ কিবা ইনফৰ্মেশ্যন আছে নেকি বা কিবা সিদ্ধান্ত আছে নেকি তেতিয়া বন্ধুসকল ক'লে যে অৰুণোদয় আঁচনিৰ যিসকলে আবেদন প্ৰক্ৰিয়া কৰিছিলে বা যিসকলে অনাগত দিনত এই আঁচনিৰ পইচা লাভ কৰিব
তেওলোকৰ তালিকা সমূহ বৰ্তমান আমাৰ অসম চৰকাৰে প্ৰস্তুত কৰি আছে আৰু যি সমূহ অফিচৰ যাবতীয় কামকাজ হয় সেই সমূহ কৰি আছে আৰু মাজতে যি সমূহ হিতাধিকাৰী ঘৰত গৈ অঙ্গনাবাড়ী বা জীৱিকা সখীকৰ্মী বা আশা বাইদেউ কৰ্মীসকলে গৈ স্বাক্ষৰ আনিছিলে সেই স্বাক্ষৰ অনা ব্যক্তিসকলক ভেৰিফাই কৰি তেওঁলোকৰ তালিকা প্ৰস্তুত কৰিছে আৰু তেতিয়া জনাই দিছে যে যিসকলে স্বাক্ষৰ নকৰিলে তেওঁলোকে এই আঁচনিৰ পৰা এইবাৰ বঞ্চিত হ'ব আৰু যিসকলে স্বাক্ষৰ কৰিছে আৰু যিসকল যোগ্য হিতাধিকাৰী তেওঁলোকক লৈ পেলাই এখন অতি শীঘ্ৰে নতুন তালিকা প্ৰকাশ কৰিব আৰু মানে সেই তালিকাত যিসকলৰ নাম থাকিব সেইসকলে অনাগত দিনত এই আঁচনিৰ পইচাসমূহ লাভ কৰিব আৰু নতুন হিতাধিকাৰীসকলে এতিয়া 10 জনত পইচা পাবনে নাপায় সেইটোহে মানে লক্ষণীয় হ'ব আপুনি 10 জনলৈ ৱেইট কৰিব লাগিব ইয়াৰ ওপৰত একো এতিয়ালৈকে গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যন ওলাই অহা নাই যে পইচা কেতিয়া লাভ কৰিব এই বিষয়েও একো কেবিনেটত নজনালে যে পইচা কেতিয়া লাভ কৰিব আৰু হয়তো আপোনালোকে 10 তাৰিখে পাবও পাৰে যদি 10 তাৰিখে নাপায় তেনেহ'লে আপুনি নেক্সট মাহত পোৱাৰ সম্ভাৱনা আছে তো এতিয়াও অফিচৰ কাম কাজখিনি কমপ্লিট হোৱা নাই অফিচৰ কাম কাজখিনি কমপ্লিট হ'লে আপুনি অৰুণোদয় আঁচনিৰ পইচাসমূহ লাভ কৰিব আৰু 10 জুন তাৰিখে যিসকল পুৰণা হিতাধিকাৰী আছে সেই পুৰণা হিতাধিকাৰীসকলে পইচাসমূহ মানে অনাগত দিনত যি পদ্ধতিৰে লাভ কৰি আছিলে সেই পদ্ধতিৰে লাভ কৰি গৈ থাকিব তো বন্ধুসকল আজি আছিল ভিডিঅ'টোৰ জৰিয়তে ইমানখিনি ইনফৰ্মেশ্যনেই যিসমূহ ইনফৰ্মেশ্যন মই কালেক্ট কৰিছোঁ সেইসমূহৰ ওপৰতে মই আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিছোঁ আশা কৰিছোঁ বন্ধুসকল আজি এই ভিডিঅ'টো চাই ভাল পাইছে লগতে আজি এই ভিডিঅ'টোৰ কোনটো ইনফৰ্মেশ্যন আপোনাৰ আটাইতকৈ বেছি ভাল লাগিছে এই ভিডিঅ' কমেণ্ট বক্সত এটা কমেণ্ট কৰি জনাই দিব যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনাৰ বন্ধুসকলে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব নাপাহৰিব আৰু আপুনি যদি পোনপ্ৰথমবাৰে আমাৰ এই চেনেলটো ভিজিট কৰিছে আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেন্তে বন্ধুসকল এতিয়া যাওক গৈ পেলাই চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা ঘণ্টা বটনটো কিন্তু অল অপশ্যনত দবাই ল'ব নাপাহৰিব তো বন্ধুসকল আজি আছিল এইটো ভিডিঅ' আকৌ নেক্সট ভিডিঅ' নতুন এটা টপিকৰ সৈতে লগ পাব দিছোঁ আজিলৈ লৈছোঁ বিদায় জয় অসম ধন্যবাদ।